হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মিনাক্ষীয়ে মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আহকচোন আমি ডিম আনোগৈ। এইকেইদিন মানে মুৰ্গীয়ে ডিম পাৰি আছে, আজি 4-5 দিনৰ পৰা ডেইলি 2-3টাকৈ পাৰে আৰু ডেইলি ওলাই আছে আৰু ডিম, আৰু তাকে আনিব যাওঁ। এই আজি 2টা পাৰিছে দেই, আকৌ অলপ পাছত পাৰিব পাৰে বা ঠিক নাই আৰু, মুঠতে কেতিয়াবা 3টা পাৰে কেতিয়াবা 2টা পাৰে। আৰু তাকে আৰু এই ৰাতিপুৱা ভাবিছোঁ আজি ব্ৰেড অলপ বেলেগকৈ বনাই দিওঁ ইয়াক খাবলৈ। তাই মানে খাব নিবিচাৰে আজিকালি, ভাতেই হওক বা গৰমৰ কাৰণে নে কিহৰ কাৰণে নেজানো, আৰু এনে জলপান খুৱাওঁ তাকে অকণমান খায়, কিন্তু ভাত খাবই নিবিচাৰে। আজি ব্ৰেড বোলো এনেকৈ বনাই দিওঁ, এনেকৈ দিলেও নাখায় দেই, কিন্তু আজি অলপ বেলেগকৈ বনাইছোঁ। বাটাৰ দিছোঁ ইয়াতে মই, আৰু মাজতে ডিম দিছোঁ, আৰু এনেকৈ বনাই দিছোঁ, খাই নে নাখায় চাওঁ আৰু। তাকে ময়ো খোৱা নাই একো যিহেতু, সেইকাৰণে মই চাহ বনালোঁ লাল চাহ, আৰু ইয়াক খাই কৰি উঠিছোঁ। এতিয়া হিয়াক দেখিছেনে ক'ত উঠি আছেগৈ তাই, তাই কিন্তু আজি খালে ধুনীয়াকৈ ব্ৰেড ডিম দি যে বনাই দিছোঁ, আজি অলপ খালে, নহ'লে খালি যদি ব্ৰেড এনেকৈ দি দিওঁ নহয় তাই নেখায়, আৰু ইমানেই জুতি খায়। আমি যি খাওঁ তাই তাকেই খায়, জ্বলাও খাব পৰা হৈছে আজিকালি। আৰু এইফালে মাছ আনিলে কিনি, তাকে মাছ বাচি মই হ'লে বহুত ভাল পাওঁ। কিছুমান মানে মাছ বাচিবৰ কাৰণে ই কৰে, ভাল নাপায় আৰু, কিন্তু মাছ বাচি মই বহুতেই ভাল পাওঁ। ডাঙৰ মাছেই হওক সৰু মাছেই হওক আনিলেহে, আমাৰ পেহীও ভাল পায়, কিন্তু এতিয়া মই অহাৰ পৰা মানে মই বেছিভাগ বাচোঁ, পেহীক ইমান বাচিব নিদিওঁ, যোনে আগতে পায় সিয়ে বাচে আৰু। আৰু মই বাচিব আহিলোঁ, এইফালে হিয়াক দেখিছে তাইও লগে লগে আহিলে মোৰ লগে লগে। মই মাছ বাচিব আহিছোঁ, তাই ভাল লগত লাগি আছে। অঁ সেইটো মাছ, অ' দেখাই দিছে, এইটো মাছ, কৈ দিয়া এইটো মাছ, কৈ দিয়া এইটো মাছ, মাছ দেখাই দিয়া, এইটো মাছ দেখাই দিয়া, মা মাছ বাচিছে, মই লগতে আছোঁ। অঁ এইটো ল'ম ল'ম ল'ম, এইটো বাচি লওঁ তাৰপাছতে ল'ম। মই যি কৰিম তাইও তাকেই কৰে, পিছে পিছে ঘূৰি ফুৰিব। এয়া মাছ বাচিব আহিলোঁ, তাই গোটেই মাছবোৰ ফেনেকি কৰি হাতেৰে যে কি কৰিছে, লেতেৰা কৰিছে, তাকে গাটো ধুৱাই দিও দিব লাগিব আৰু। এই নাচিব দিয়া নাই, মাছ বাচা, মাছ কোন মাছ, এতিয়া লাৰিব দিছোঁ আৰু, গাটো ধুৱাই দিম ভালকৈ ধুনীয়াকৈ চাবোনেৰে, তাকে কি কৰেচোন চাওঁ আৰু। মই যিকোনো বস্তুৱে হওক তাইক চুব দিওঁ, মাটিতে হওক খেলিব দিওঁ, আৰু চেণ্ডেল টেণ্ডেল ইমান নিপিন্ধাওঁ মই, তেনেকৈ খালী ভৰিৰে ঘূৰে বাৰু। এতিয়া এয়া শুলে, তাকে শুওঁতে বোলো নখকেইটা কাটি দিওঁ। নখ কটা মানে কি ক'ম, হিয়াৰ মাহ সপ্তাহত মাতে 2-3 দিনহে পায় নখ কাটিবৰ কাৰণে, বৃহস্পতিবাৰে নেপায়ে, সোমবাৰে, জন্মবাৰ, মঙলবাৰে নোৱাৰে, আৰু শনিবাৰে নোৱাৰে, তেনেকৈ আৰু থাকিয়ে যায়। আৰু মানুহে দেখিলে মানে ভাবে কি, মানে মই তেনেকৈ হিয়াক যত্ন নলওঁ, ভালকৈ নখ চখ নেকাটোৱে, এনেকুৱা কি কৰিম আৰু, সপ্তাহত 3 দিন পায়, আৰু তাতে কেতিয়াবা মানে অসুবিধা হয় কাটিবলৈ, তেতিয়া নুহুৱে তাই। এতিয়া শোৱাৰ কাৰণে এতিয়া ভাবিলোঁ নখকেইটাকে কাটি দিওঁ, প্ৰথম নখ কাটি দিওঁ আৰু কাণকেইখন চাফা কৰি দিওঁ। তাকে মানে মই যিমানখিনি পাৰোঁ যত্ন লওঁ, আৰু কেতিয়াবা হয়তো থাকিও যায়, তাৰ মাজতে বহুতে বহুত মানে ক'লে ভাল নালাগে আৰু, মাকে যে এইখিনি নকৰে, অমুক নকৰে, তেনেকৈ ক'লে মনটো বেয়া লাগে যিহেতু। তাকে এয়া এইফালে কাণখন এয়া চাফা কৰি দিলোঁ। মোৰ কাণৰ বিষ হোৱাৰ পৰা মানে তাইক কাণখন চুবলৈও মোৰ ভয় লগা হ'ল, মোৰ কাণ মানে এনেকৈ খহি কৰোঁতে কৰোঁতে মোৰ কাণৰ বিষ হোৱা হৈছে এতিয়া। আৰু আজিলৈ আহিছোঁ, বাই।